এইখন সভ্য সমাজতেই মহিলা আৰক্ষীৰ এনে নিকৃষ্ট মন্তব্যই লজ্জিত কৰি গৈছে সভ্য সমাজক। ভাবিলেই আচৰিত যেন লাগে, যিখন অসমত আমি শালীনতা, সভ্যতা আৰু নাৰী সুৰক্ষাৰ কথাৰ ওপৰত বিশেষ গুৰুত্ব দি আহিছোঁ, সেইখন অসমতেই মহিলা আৰক্ষীৰ এনেকুৱা অশ্লীল মন্তব্যই জোকাৰি গৈছে সমাজ। যোৱা দুদিন পূৰ্বে অভয়াপুৰীৰ আৰক্ষীৰ এটা দলে চুলাই মদৰ ভেটি উচ্ছেদ কৰিবলৈ গৈছিল অভয়াপুৰীৰ বামুন গাঁও পাৰ্ট ওৱানৰ এইজনী মহিলাৰ ঘৰত। আৰু সেই আৰক্ষীৰ দলত থকা মহিলা আৰক্ষীগৰাকীয়ে কি কৈছিল শুনক। এতিয়া প্ৰশ্ন হ'ল, অবৈধ চুলাই বিক্ৰী কৰা যদি অপৰাধ, তেন্তে নিজ ইচ্ছাৰ বিৰুদ্ধে দেহ ব্যৱসায় বা বেশ্যাবৃত্তি কিমান বেছি গ্ৰহণযোগ্য? অন ডিউটিত থকা মহিলা আৰক্ষীগৰাকীৰ এনে নিকৃষ্ট মন্তব্য বাৰু কিমান বেছি গ্ৰহণযোগ্য? জানিব পৰা মতে মহিলাগৰাকীৰ নাম পলি, অভয়াপুৰী সদৰ থানাত কৰ্মৰত। অভয়াপুৰী আৰক্ষীৰ দলটোৱে অভয়াপুৰীৰ বামুন গাঁও পাৰ্ট ওৱানৰ এগৰাকী মহিলাৰ ঘৰত মদৰ ভেটি উচ্ছেদ কৰিবলৈ গৈ কৰিছিল এই অভব্য আচৰণ। শুনক ভুক্তভোগী মহিলাগৰাকীৰ নিজ মুখে। পুলি নামৰ পুলিচ এজনী যাব কৈছে, কয় বহুত টকা পাবি, একে আপুনি বিশ্বাস কৰিব আঁকি এনেকৈ কৈছিলে। অঁ মই ভুল হৈছে, মোক কিবা শাস্তি দিব, কিন্তু শাস্তি নিদিয়াকৈ মোক বেয়া লাইনত যাব কৈছে, কৈছে বেচা কৰি খাওক বহুত টকা পাব, লাইনত যাব কৈছে, কৈছে বেচা কৰি খাওক। মই গরিব মানে, মোর এই বিধবা ছোৱালী আছে, ময়ো যেনবা মোর মানে মতাটো নাই, আকো মাক বুড়ি দাদা এটা আছে, এইখন মানে পরিয়াল ময়ে চলাই আছো, তার মানে সবে করে আছে এনেকা কাম, যেনবা ময়ো করেছিলো আর তারে এজন বলি, কিন্তু মানে এনেকে পুলিশে যদি এনেকে কয় কি করিম, মই কি করে খাম আর ইমান বেয়া, মানে মই কি করে খাম। তাৰপিছত বাইদেউজনীয়ে মোক কল, সেই পুলি নামৰ বাইদেউজনীয়ে কৈছে, স্পষ্ট কৰি কৈছে মানে, মই কৈছিলোঁ কি কৰি খাম, কৈছে বেচা কৰি খাওক বহুত টকা উপাৰ্জন হ'ব, বেচা কৰি খাওক। পুলি নামৰ পুলিচজনে কৈছে, এই মাইকীজনে কৈছে এনেকা, এনেকৈ মোৰ আৰু দুখ লাগিল। এতিয়া আৰু ৰাইজক মানে এতিয়া ৰাইজে বিচাৰ কৰিব, এইটো ইমান বেয়া কথা কৈছে, পুলিচ বিষয়া হৈ ইমান মানে বেয়া হেৰি কৰিছে, আৰু আমি মানে ভাবিবই নোৱাৰোঁ এইটো আঁকি, এইটো উচিত মানে শাস্তি লাগে। সেই পুলিচ হয়, আমিতো আনপৰ গৰীব মানুহ, আমি যি মানে চুলাই ব্যৱসায় নকৰিলেও কিবা কাম কৰি খাম, কিন্তু তেওঁতো চাকৰিটোৰ ওপৰতে ভিত্তি কৰি। পুলি নামৰ পুলিচ এজনী যাব কৈছে, কয় বহুত টকা পাবি, একে আপুনি বিশ্বাস কৰিব আঁকি এনেকৈ কৈছিলে। অঁ অভয়াপুৰীৰ পৰা সনাতন সূত্ৰধৰ ৰমিৰ ৰিপৰ্ট, নিউজ ষ্টাৰ 7।